যি কৃষিভূমি কৃষি কৃষকসকলক যি অধিক গুৰুত্ব দিয়া দেখা গৈছিলে সেই সেই পৰিপ্ৰেক্ষিতত আমি বৰ্তমান উপস্থিত আছোঁ কমলপুৰ ৰাজ চক্ৰৰ অন্তৰ্গত আল্টা গাঁৱত এই আল্টা গাঁৱত যি বহিৰা বণিক গোষ্ঠীয়ে যি ভূমি বেদখল কৰিছে মোৰ কেমেৰা পাৰ্চনে দেখুৱাব গোটেই সমগ্ৰ দৃশ্য যি কেনে কেনেধৰণে বহিৰাগোষ্ঠী বণিক গোষ্ঠীয়ে যি ডাঙৰ ডাঙৰ বৃহৎ উদ্যোগ স্থাপন কৰিছে সেই ক্ষেত্ৰত মোৰ কৃষিভূমিৰ যি স্বতাধিকাৰী আছিল মই স্বতাধিকাৰীৰ পৰা জানিব চেষ্টা কৰিম যে তেওঁলোকে কেনেধৰণৰ এই যি মাটি বেদখল কৰিব পালে আজি আমি এই কমলপুৰ জিলা কামা কামৰূপ জিলাৰ কমলপুৰ থানাৰ অন্তৰ্গত এই আলতাগড় যিখিনি মাটি আছে সমগ্ৰ আমাৰ অধীনৰ কৃষকৰ মাটি এই মাটিখিনিত শুশ্যৰে আজি বহু বহু বস্তু অভিনৱ অভিনৱ অভিমান্যু মোদী ঋষভ জিন্দাল মদন মিটাল এনেকুৱা ধৰণৰ কোনো ধৰণৰ মালিকাধীন মানুহ আহি পেলাই ইয়াতে ইণ্ডাষ্ট্ৰী স্থাপনৰ লক্ষ্যৰে বিনা কৃষক কৃষকৰ বিনা অনুভূতিত ৰাতাৰাতি ধৰি ৰাতাৰাতি ইয়াতে মাটি পুলি পুতি পেলাই বেদখল কৰি পেলাই আমাক আমাক জোৰ জুলুমকৈ নিথৰুৱা কৰি আজি তুলিছে আজি তাৰ কাৰণে আজি গোটেই মানে অসম চৰকাৰক আজি হাতযোৰ কৰি কাব কাকুটি কৰি অনুৰোধ কৰিছোঁ যাতে আমাক কৃষকৰ ফচল খাবলৈ দিয়ে আমাক মানে খেতিৰ ফচল খাবলৈ দিয়ে আমাক এইখিনি এইখিনিয়ে আমি গাড়ী উঠাপন হয় কৃষকসকল বৰ বহুত সুবিধা হোৱা দেখা গৈছে আৰু মোৰ লগত আৰু এজন কৃষক আছে তেওঁলোকে কৈছে যে কৈছে যে তেওঁলোকে আমাৰ অসমীয়াৰ অসমতে আমাৰ স্থান নাই বুলি মই আৰু এজন আছে মোৰ কৃষিভূমিৰ স্বত্বাধিকাৰী মই তেওঁৰ পৰা জানিব বিচাৰিম যে কি ধৰণে আপোনালোকৰ পৰা মাটি সংগ্ৰহ কৰিছে আমি আজি ইমান বছৰে খেতি কৰি আহি আছোঁ কিন্তু আমাক কোনো হেৰি দিয়া নাই চিগনেল কোনো মানে আমাক কোনো সাৱধান দিয়া হেৰি দিয়া নাই চিগনেল দিয়া নাই যে আমাৰ এই ইয়াতে কোম্পানী হ'ব কিবা হ'ব গতিকে আমি খেতি কৰি নিয়াৰ পিছদিনাৰ পৰাই ইয়াতে বহিৰাগত কোম্পানীৰ উপদ্ৰৱ আৰম্ভ হৈছে কিহৰ মাটি পেলাইছে কি পেলাইছে প্ৰথমে আমি গমেই পোৱা নাছিলোঁ পাছতহে যেতিয়া ইয়াতে উদ্যোগ স্থাপন হ'ব ধৰিছে তেতিয়াহে আমি গম পাওঁ তাৰপিছত আমি বহুদিন আহিয়ে ইয়াতে আমি খান্দা মানে এইবিলাক ডাঙৰ ডাঙৰ ঘাট খান্দা আমি নিজে জে চি বিদি লগাই মাৰি থৈ গৈছিলোঁ আকৌ পিছত আহি পিছত সিহঁতে ৰাতি ৰাতি মানে ডাঙৰ ডাঙৰ ঘাঁত খন্দি এইবিলাক পিলাৰ বহাইছে আমাক একো অলপো জনোৱা নাই আমি কোনোদিনে কোনো গম পোৱা নাই সিহঁতে কাৰোবাক কিবা ভুল ভিডিঅ' কিছুমান মানে ফেক ভিডিঅ' কিছুমান হেৰি কৰি মানে ইহঁতে বিক্ৰী মাটি বিক্ৰী কৰা বুলি গাঁওবাসীক কাৰোবাক কাৰোবাক জনাই আছে কিন্তু আমি কোনোদিনে মাটি এতিয়ালৈকে এটা কলোৱা নাই কাৰোবাৰ অলপো বিক্ৰীও কৰা নাই অনুৰোধ জনাব এই বিষয়ে অনুৰোধ জনাম যাতে চাৰিওফালে এইবিলাক মানে উদ্যোগ স্থাপনৰ কাৰণে কৃষিভূমি বেতখল কৰিবলৈ নিদিয়ে কৃষিভূমি সেউজ বিপ্লৱ সেউজ হৈয়ে থাকক সেউজীয়া সেউজীয়া মাটি মানুহে নহ'লে খেতি নহ'লে কেনেকৈ মানুহে জীয়াই থাকিব হা উদ্যোগ লাগিব যদি উদ্যোগ হেৰি হয় উদ্যোগৰ পৰা কিবা ভাল হয় সেইবিলাকৰ লগত ভাল কিবা যোগাযোগ হেৰিৰ লগত কৰক কিন্তু আমাৰ এইবিলাক খেতিৰ মাটি একদম একদম উত্তম জেগা খেতিৰ কাৰণে গতিকে এইবিলাক সদায় সেউজ সেউজ হৈ থাকক তাকে কামনা কৰিছোঁ হয় কৃষকসকল হয় সঁচাকৈ সুবিধা হৈ পৰিছে আৰু যি বহিৰা বণিক গোষ্ঠীয়ে যে এই বেদখলকাৰীত জোৰ জাৰ চলাইছে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব